ইয়াত চাদৰৰ দহিখিনি দেখিছেনে কিমান ধুনীয়া হৈছে একেবাৰে খুলি নাযায় লগতে কি সূতা ভাল দহি গুঠিবলৈ সেইটোও আজি জনাই দিম বলক দহি গুঠিলে আপোনাৰো খুলি যায় নেকি কি সূতা ভাল দহি গুঠিবলৈ আজি সকলোখিনি আপোনালোকক দেখুৱাম একেবাৰে সহজ পদ্ধতিত আচলতে মই দহি গুঠিয়ে আছিলোঁ ভাবিলোঁ আপোনালোককো মই দেখুৱাই দিওঁ এয়া ইতিমধ্যে বহুকেইটা মোৰ দহি গুঠাৰ ওপৰত ভিডিঅ' আছে প্ৰথমতে আপোনালোকে নৰ্মেল গুলি সূতাৰে এনেকৈ ল'ব যদি সহজতে হোৱা কৰিব বিচাৰে দহিটো মই এই পদ্ধতিৰে কৰোঁ যিহেতু বহুত চাদৰ থাকে গতিকে মই আগতীয়াকৈ এনেকৈ থওঁ তেতিয়া সোনকালে হোৱা যেন পাওঁ এয়া হৈছে বৰ্ণালী পাট খুঁটা ইয়াতে যিহেতু ৰঙা ৰঙৰ ফুল আছে কাম কৰা গতিকে মই ৰঙাৰে গুঠিম বেছি অকণমান ভাল লাগিব যেন অনুভৱ হৈছে এই সূতাটো বহুতৰে য'ত বান্ধি যায় আধাকৈ কাটিব কাটি পেলাই প্ৰয়োজনীয় খিনি লৈ এনেকৈ বান্ধি থৈ দিব ধুনীয়াকৈ তেতিয়া য'ত বান্ধি নাযায় এতিয়া আমি দহিটো গুঠিম চাব একেবাৰে সহজ পদ্ধতিত যিমান মতা কৰে বা যিমান পাতল কৰে সেইটো নিজৰ ইচ্ছা এইয়া এনেকৈ দিব দি এনেকৈ দিব একেবাৰে নতুন সকলেও পাৰিব একো কথা নাই এনেকৈ টানি দিব খালি অকণমান চিজিলকৈ কৰিব কামখিনি তাৰপিছত ধুনীয়াকৈ এনেকৈ পাক লগাই দিব দুই তিনিটা গাঁঠি মাৰি দিব এনেকৈ তাৰপিছত যদি খুলি যায় যেন অনুভৱ হয় এনেকৈ সূতাডাল উলিয়াই যিডালেৰে দহি গুঠিছে মোৰ খুলি নাযায় তথাপিও বহুত দৰে খুলি যোৱা দেখা পাওঁ এনেকৈ দুটা পুনৰ গাঁঠি মাৰি দিব তেতিয়া কাপোৰ ছিঙি যাব কিন্তু দহি খুলি নাযায় আপোনাৰ ত' যিমান দীঘল কৰে যিমান চুটি কৰে নিজৰ ইচ্ছাবত আঁকি দিব এইয়া একেবাৰে সহজ নহয়নে মই আৰু দেখুৱাম দুটামান যিসকলে মোৰ ভিডিঅ' চাই দহি গুঠিবলৈ শিকিছে আপোনালোকে জনাব ভাল লাগে উপকৃত হ'লে আৰু বেলেগ বেলেগ ডিজাইনৰ আনিম আজিকালি বিটছেৰে গোটে পাটৰ কাপোৰত কৰোঁ বাৰু সেইটো কাম কিন্তু যিমান যি হ'লেও এই দহিটোৰ নিচিনা মই দেখিবলৈ ধুনীয়া নাপাওঁ নাজানো কিয় আৰু কালাৰবোৰ এটা টাইমত ডেমেজ হৈ যায় বিটছৰ যিমান দামী বিটছ ব্যৱহাৰ নকৰো কিয় অৱশ্যে প্ৰত্যেকৰে চিন্তাধাৰাটো বেলেগ বেলেগ দিয়কচোন এয়া অনলাইন ক্লাছ চৈধ্য নৱেম্বৰৰ পৰা আৰম্ভ হ'ব যিসকল ইচ্ছু আপোনালোকে মোক হোৱাটছআপ কৰিব নাইবা মেছেজ কৰিব ইনবক্সত ইনষ্টাগ্ৰামতো সুধিব পাৰে ডিম্পী ডায়েৰী বুলি আছোঁ পেজৰ নামেৰে পেজৰ ডিপিখনে আছে কাৰণ কেতিয়াবা আপোনাৰ মোৰ হোৱাটছএপত বা ফেচবুকত তেনেকৈ ৰিপ্লাই কৰা নহয় কিন্তু ইনষ্টাগ্ৰামত থকা যায় মেছেজখিনি চোৱা যায় তাত আপোনালোকে ফ'ল' কৰিব বস্তু এটা ওপৰত দি ল'ব তেতিয়া আৰু চিটিকি নাযায় বা নামি নাহে এইদৰে দহি গুঠে নে আন পদ্ধতিৰে বহুতে বেজীৰেও গুঠে এইয়া আৰু যদি কাপোৰযোৰ আপোনাৰ সূতাৰ কাপোৰ হয় কটনৰ হয় তেতিয়াহ'লে বোৱা কাপোৰ হয় পদ্মিনী সূতাৰে পাৰে এইটো শেষৰটো আশা কৰো আপোনালোকে চাই ভাল পালে যিসকলে জনা নাছিল আৰু মণি দি কোঠাতো একেবাৰে সহজ নিজৰ কাপোৰখন নিজে গুঠি লব পাৰিলে খুবেই ভাল ইগনৰ কৰিব হাতখন তাৰ মানে পুৰা কাপোৰ চিলাই চিলাই পালি দিব লাগিব যে সেইকাৰণে দহিটো একেলগতে গাঁঠি ললো হৈ গল আপোনালোকেও এনেদৰে দহি গুঠিব খুব ধুনীয়া হ'ব পুনৰ নতুন ভিডিঅ' এটিৰে লগ পাম আপোনালোকক সকলো ভালে থাকিব সুস্থ থাকিব হাঁহি থাকিব আৰু এনেকৈ চাদৰৰ দহি গুঠিব